ৰিহাৰ্চেল কৰি থাকোঁতে সেয়া আৰু মোৰতো একশ্যন চেকশ্যন থাকে, অল পিকচাৰ আছিলে এইবিলাক, এইবিলাক মানে অল পিকচাৰ। ছাৰতো ক'লেই আপুনি যে ধৰক মৰিয়াল আপোনালোকে মৰিয়ালত আহিছোঁ হেঙুল থিয়েটাৰৰ কাৰণে, হেঙুল থিয়েটাৰ ৰিহাৰ্চেল চলি আছে আচলতে, ৰিহাৰ্চেল কৰি থাকোঁতে সেয়া আৰু মোৰতো একশ্যন চেকশ্যন থাকেই, তাৰপিছত গতিকে একশ্যন কৰি থাকোঁতে অকণমান দুখ পাইছোঁ, দুখ পালে অকণমান দুখ পাইছিলোঁ, তাকে চিন্তাৰ বিষয় নাই, কিবা কিবি দৰৱ সৰু সুৰা মেডিচিন দিলে অলপ ৰেষ্ট ল'ব লাগিব, আপোনাৰ ৰেষ্ট ল'ব নোৱাৰিবই, কিন্তু ইয়াত আহি ভাল লাগিল, বাকী আপোনাৰ ঘৰ মোৰ তিনিচুকীয়া ভাল লাগিলে ইয়াৰ গোটেইখিনি ঠিক আছে একচুৱেলি একো প্ৰব্লেম নাই, ঠিকে আছে, এইখিনি আপোনাৰ অ'কে আছে, কোনো ধৰণৰ প্ৰব্লেম নাই, এইবিলাক আপোনাৰ অল্ড ফ্ৰেকচাৰ আছিলে, এইবিলাক এইবিলাক আপোনাৰ অল্ড ফ্ৰেকচাৰ, যিখিনি আগতে দাদাই কৈছে অলৰেডি প্ৰায় 8 বছৰমান আগত এবাৰ এখেতে এটা ডাঙৰ ইঞ্জুৰি এক্সিডেণ্ট হৈছিলে, এক্সিডেণ্টত আপোনাৰ বুকুত দুখ পাইছিলে, বুকুত তেনেকৈ আপোনাৰ ৰিপছ কিছুমান ফ্ৰেকচাৰ হৈছিলে, তো সেইখিনি ফ্ৰেকচাৰ দেখাইছে, নতুনকৈ এতিয়া দুখ পোৱাৰ কাৰণে তেনেকৈ একো নাই, কোনো চিন্তাৰ কাৰণ নাই, দাদা আৰামত ধুনীয়াকৈ ৰিহাৰ্চেল কৰিব পাৰিব, তাতে আপোনাৰ ক'ভিডত দুবছৰ আমাৰ কোনো থিয়েটাৰ চিয়েটাৰবিলাক হোৱাই নাছিলে থিয়েটাৰ, তো এইবছৰ আপোনাৰ সমূহ অসমবাসী আশা কৰি আছে দাদাৰ এক্টিং চাম বুলি, বহুত মানুহে ভাল পায়, মেইনলি আপোনাৰ হেঙুল থিয়েটাৰ দাদাই হেঙুলত কৰে, তো চিন্তাৰ কোনো কাৰণ নাই, যিসকল অনুৰাগী আছে দাদাৰ আৰামত নাটক কৰিব পাৰিব, ৰিহাৰ্চেল কৰিব পাৰিব।